শিবগাঁও অঞ্চল ১৯০০ আমি জনা মতে ১৯৭৫ চনৰ পৰা প্ৰতি ১০ ১২ বছৰ ৮ ৯ বছৰ মূৰে মূৰে বাৰশৰীয়া সভা যিটো বিষ্ণু যজ্ঞ আচলতে সেইটো অনুষ্ঠিত কৰি অহা হৈছে। এবাৰ এই ২০২৩ চনত ৰাইজে আকৌ বাৰশৰীয়া সভা বিষ্ণু যজ্ঞখন অনুষ্ঠিত কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু বহুকেইখন গাঁৱৰ সহযোগত অনুষ্ঠানটো আচলতে হৈ থাকে। মা ৰাইজৰ ইমান ধৰ্মৰ ক্ষেত্ৰত মতি আছে, সেইকাৰণে নিৰ্দিষ্ট সময়ৰ মূৰত এবাৰ আকৌ পাতিবলৈ লৈছে। প্ৰাংগণত সমূহ ৰাইজে আজি সমবেত হৈ আৰু উদযাপন সমিতিৰ সকলোসমূহ বিষয়বিলাকো সমবেত হৈ আজি প্ৰথম অনুষ্ঠান হিচাপে লাইকোঠা স্থাপনৰ অনুষ্ঠানটো ইতিমধ্যে সমাপ্ত কৰা হৈছে। আজিৰ পৰা যিখিনি মূল মণ্ডপকা আৰম্ভ কৰি যিটো সভাগৃহ সেই সকলোখিনি বনোৱা কাম আৰম্ভ হ'ব আৰু আমি আশা কৰিছোঁ এইবাৰৰ বিষ্ণুযজ্ঞ তথা বাৰশীয় সভাত ৰাইজৰ উপস্থিতি আৰু ভাল হ'ব, অনুষ্ঠানখন খুব সুন্দৰভাৱে সাৱলম্বিত হ'ব। আৰু এটা কথা আপোনালোকে সকলোৱে জানি আনন্দিত হ'ব যে এইবাৰ প্ৰথমবাৰৰ বাবে এখন স্মৃতিগ্ৰন্থ প্ৰকাশৰ ব্যৱস্থা কৰা হৈছে আৰু ইতিমধ্যে স্মৃতিগ্ৰন্থৰ কামবোৰ যথেষ্ট আগবাঢ়িছে আৰু ইয়াত বহু ভাল ভাল ধাৰ্মিক পণ্ডিতৰ গুৰু মহন্তৰ বিশেষ বিশেষ ব্যক্তিৰ লেখাসমূহ আহিছে বা ভাল ভাল প্ৰবন্ধ আহিছে। গতিকে এই স্মৃতিগ্ৰন্থখন এটা আচলতে স্থায়ীৰূপে আমাৰ বাৰশীয় সভাৰ ইতিবৃত্ত ইয়াত সন্নিৱিষ্ট থাকিব আৰু বহুত মূল্যৱান ধৰ্মীয় তত্ত্ব কথা ইয়াত সন্নিৱিষ্ট থাকিব। গতিকে এই স্মৃতিগ্ৰন্থখনে আমাৰ ইয়াৰ ইতিহাসটো যুগমীয়াকৈ ৰাখিব আৰু স্মৃতিগ্ৰন্থখনৰখনে ভৱিষ্যতৰ চামত নতুন নৱপ্ৰজন্মক প্ৰেৰণা দিব, আগবাঢ়ি লৈ যোৱাত সহায়ক হ'ব। অনুষ্ঠানটো অহা ৪ ফেব্ৰুৱাৰীৰ সন্ধিয়াৰ পৰা আৰম্ভ হ'ব। সেইদিনাখন মানে খোলা গছকা বুলি কয়, তাৰমানে ক্ষেত্ৰ শুদ্ধিকৰণটো হ'ব সন্ধিয়া। তাৰপিছৰ ৫ তাৰিখে আবেলিৰ পৰা মূল অনুষ্ঠানবোৰ আৰম্ভ হ'ব আৰু নিশালৈ সামৰণি ধৰিব। গতিকে আমি আশা কৰিছোঁ আমাৰ সমূহ ধৰ্মপ্ৰাণ ভক্তবৃন্দৰ সমাৱেশত আমাৰ অনুষ্ঠানটো আগতকৈ এবাৰ এতিয়া বেছি ভাল ধৰণে সাফল্যম হয় সেইটো আমি প্ৰভু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ।